Hello students, welcome back to my channel. আজি আমি ক্লাস 10 ৰ ম্যাথমেটিক্সৰ ৰিভিজন চেপ্টাৰ আৰম্ভ কৰিছো অৰ্থাৎ ৰিভিজন পুনৰ আলোচনাৰ এক্সাৰসাইজ নম্বৰ R.1 আমি 1 নম্বৰ এক্সাৰসাইজ কৰিম আৰু কুৱেশ্যন 1 এক্সাৰসাইজ এটো ৰিভিজন এক্সাৰসাইজ R1 ফাৰ্স্ট এক্সাৰসাইজ ৰিভিজন এত কিমান অনুপাত দিয়া আছে প্ৰথম অনুপাতটো হৈছে 12:21 আৰু 32:56 সেকেন্ড অপশন দিয়া আছে 18:30 আৰু 14:21 तीन नंबर दिया আছে 22:33 আৰু লিখিব বা n লিখিছো কথাই 33:18 and 20:25 এটা দুটা তিনটা চাৰিটা অপচন দিয়া আছে এই চাৰিটা অপচনৰ ভিতৰত কোনটো সমানুপাতত আছে কোনটো অনুপাত এটো এটা অনুপাত এটো এটা অনুপাত কোনযোৰ অনুপাত সমানুপাতত আছে আমি এটো টেস্ট কৰো 12:8 এটো মানে কি দিছে চোৱা এটো মানে কি হৈছে 12:21 কিমান হয় চাও 12:21 মানে কটাকটি কি চাও 3 এ কৰিলে 3 4 12 3 7 গুণ 4 বাই 7 মানে 32:56 কটাকটি কৰি চাও কিহে কটাকটি কৰিব পাৰি 2 16 32 2 2 4 2 8 16 আকৌ যাব 2 14 28 2 16 32 2 14 28 2 7 14 2 8 16 মানে কি পালো 8/7 এটো কটাকটি কৰিব কি পালো 8/7 4/7 8/7 সমান হয় জানো 4/7 পালো এটো অনুপাত এইটো অনুপাত কিমান পালো 4/7 আৰু এইটো অনুপাত কিমান পালো 8/7 সমান হৈ যাব নহয় এইটো অপচন গ'ল নেক্সট 18:30 এটা সোয়া 18:30 কিমান 228 2:29 আৰু এটো 14:21 এটো কথা কি আছে ইয়াৰ কি দিয়ে যায় 3 আৰু 7 যায় 7 2 14 7 3 2/3 এটো অনুপাত 2/3 এটো 14/15 সমান হৈ যাব এটো অনুপাত হৈছে 14/15 এটো অনুপাত হৈছে 2/3 সমান যাব সমান নহয় এটো সমান অনুপাত নাই নেক্সট এটো টেস্ট কৰিম 22/33 এটো আমি দেখেন এটা কাটি দিলে 2 এঘাম 22 3 এঘাম 33 2/3 পালে এটো অনুপাত 2/3 লাগে আৰু এটো 33/24 এটো কিমান হ'ব এটো 3 এ যাব 3 এঘাম 33 3 8 24 11/8 এটো লাগে 11/8 এটো লাগে 2/3 11/8 সমান হৈ যাব নহয় এটো লাস্ট অপশন বাকি থাকিলে এটো কৰিছা লাস্ট 24/18 কিমান হয় 2 12 24 2 9 18 3 4 12 3 4 12 3 3 9 that means কিমান পাবগে
4/3 পালো এই দুটা অনুপাত 4/3 এই দুটা অনুপাত 20/25 অনুপাত কিমান হ'ব 5/4 × 20 5/5 4/5 এটো 4/3 দিয়া এটো অনুপাত সমানুপাত মানে এটা অনুপাততে সমানুপাত নাই সমানুপাত থাকিলে কেতিয়া গম পায় এই অপচনটো ফালাই দিম 44/44 is to 66 4/6 মানে 2/3 হল এটা সমানুপাত হল এটো 44/66 যদি হলতেন এটা এই অপশনটো কারেক্ট হতো কিন্তু 44/66 আছে রে কুৱেশ্যন সো এটাও সমানুপাত নাই মই এটা সমানুপাত দেখুৱাই দিছো এইটো আৰু এইটো সমানুপাত আছে এইটো মই চেঞ্জ কৰি দিছো যে এতিয়া সমানুপাত হ'ব স্টুডেন্ট সেকেন্ড কোৱেশ্যন টু চাই লোৱা তোমালোকে সেকেন্ড কোৱেশ্যনটো এটা ভাল কোৱেশ্যন দিছে যে তলৰ চাৰিটা অপচন দিয়া আছে এটা এইটো এটা অপচন এইটো এটা অপচন এই চাৰিটা অপচনৰ ভিতৰত আমি চেক কৰিব লাগে দুটা অপচনকে এবাৰ যে কোন কেইটা সংখ্যা সমানুপাতত আছে তাৰ মানে এই যে চাৰিটা সংখ্যা দিছে সমানুপাতত আছে না চেক কৰিব লাগে তাৰ মানে কি এই সংখ্যাটো ডিভাইডেড বাই এইটো সংখ্যা এই সংখ্যাটো ডিভাইডেড বাই এইটো সংখ্যা সমান হয় নে নহয় সেইটো চাব লাগে তাৰ মানে আমি চাব লাগে 2/6 is equal to 2/6 is equal to এই দুটা 6/8 হয় নে নহয় চাব লাগে যদি এই দুটা এনেকে সমান হয় তেতিয়া আমি গম পাম এই সংখ্যা কেইটা সমানুপাতত আছে এতিয়া চাওঁচোন 2/6 মানে কিমান 1/3 কটাকটি কৰিলে 1/3 আহিলে আৰু 6/8 মানে কিমান ওলালে 2 3 গুণ 6 2 4 গুণ 3/4 to 2/6 not equal to 6/8 2/6 not is equal to 6/8 সমানুপাতত আছে নাই 2/6 not is equal to 6/8 ঠিক তেনেকৈ এইটো অপচন চেক কৰিলো 10/20 is equal to 1/2 and into 30/60 is equal to 1/2 তো তাহলে কি পাবো 10/20 is equal to 30/60 এটু হয় 10/20 is equal to 30/60 কারণ এটু অনুপাত হাফ এটু অনুপাত হাফ তাহলে এটু সমানুপাতত আছে এই সংখ্যাকেইটা সমানুপাতত আছে ঠিক তেনেকৈ এটু চেক কৰা p/pq this is equal to what 1/2 and p² q by q square this is equal to p square by q তো এইটো অনুপাত আৰু এইটো অনুপাত সমান জানো নহয় তো এইটো সমানুপাত নাই ঠিক তেনেকৈ এইটো 6/20 তাৰ মানে 2 3 গুণ 6 2 10 গুণ 20 আৰু এইটো 4/30 মানে 2 গুণ 4 2 গুণ 29 2/15 3/10 সমান হয় যাব নহয় তো এইটো সমানুপাত নাই এই সংখ্যাকেইটাও সমানুপাত নাই এনেকৈ কৰিবলৈ নেক্সট কুৱেশ্যনত আকৌ লগ পাম নেক্সট ভিডিঅ' তো তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়া যাতে নেক্সট ভিডিঅ' যেতিয়া